নমস্কাৰ, আমি আজি চাৰ্টিফিকেট ইন এপ্লিকেশ্যনছ অফ ICT ইন স্কুল এডুকেশ্যনৰ তৃতীয় মডিউলত আছোঁ আৰু তৃতীয় মডিউলত আমি কিছু কথা জানিবলৈ পাম। আৰু আজি আমাৰ টপিকটোৰ নাম হৈছে কমিউনিকেশ্যন এণ্ড কলাবৰেটিং উইথ ICT। মই ডক্টৰ উজ্জ্বল শৰ্মা, অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ এপ্লিকেশ্যন বিভাগৰ এছিষ্টেণ্ট প্ৰফেচাৰ। আৰু আজি আমি এতিয়া পাৰ্ট টুত কিছু কথা জানিবলৈ পাম। পাৰ্ট ওৱানত আমি অলৰেডি কিছু কথা জানিছোঁ আৰু এতিয়া আমি এইটো চেপ্টাৰত আমি বা এইটো প্ৰেজেণ্টেশ্যনত আমি মেইনলি জানিবলৈ পাম যে আমি কোলাবৰেটিভ লাৰ্ণিং বুলি ক'লে আমি কি বুলি বুজি পাওঁ। এতিয়া আমি চাওঁ হওকচোন যে কোলাবৰেশ্যন এণ্ড ডিজিটেল মিডিয়া, অৰ্থাৎ আমি যেতিয়া কোলাবৰেশ্যনৰ কথা কৈ আছোঁ, ইট কেন বি, এইটো এনেকুৱা নহয় যে আমাৰ আমি ইণ্টাৰনেটৰ বা ডিজিটেল টুলছৰ আমি সহায় ল'বই লাগিব। উইদাউট ডিজিটেল টুলছ অলছো কোলাবৰেশ্যন পচিবল হ'ব পাৰে, কিন্তু যেতিয়া আমি ডিজিটেল টুলছ ইউজ কৰোঁ তেতিয়া আমাৰ কোলাবৰেশ্যন বহুতখিনি ইফেক্টিভ হয়। গতিকে যেতিয়া আমি কোলাবৰেশ্যন এণ্ড ডিজিটেল টুলছৰ কথা কওঁ তেতিয়া সাধাৰণতে আমি চাৰিটা কথাৰ বিষয়ে আমি ক'বলৈ বিচাৰোঁ। এইটো হৈছে টু অৰ, প্ৰথম কথাটো হৈছে টু অৰ মোৰ পিয়াৰ উইথ আ শ্বেয়াৰ্ড লাৰ্ণিং গ'ল। অৰ্থাৎ আমি যেতিয়া কোলাবৰেশ্যনৰ কথা কওঁ এইটো আমাৰ ইণ্ডিভিজুৱেল এফৰ্ট কেতিয়াও হ'ব নোৱাৰে, অৰ্থাৎ এইটো আমাৰ মিনিমাম আমি দুজন মানুহ আমাৰ দৰকাৰ হ'ব। আৰু যেতিয়া আমি দুজন মানুহে কমিউনিকেট কৰোঁ, অৰ্থাৎ আমি কোলাবৰেট কৰোঁ বা আমি কোলাবৰেশ্যন কৰিব বিচাৰোঁ, তেতিয়া আমাৰ মিনিমাম দুজন মানুহৰ দৰকাৰ হ'ব। সেইকাৰণে আমি কৈ আছোঁ টু অৰ মোৰ পিয়াৰ্ছ উইথ এ শ্বেয়াৰ্ড লাৰ্ণিং গ'ল। অৰ্থাৎ আমি যিটো উদ্দেশ্য লৈ কাম কৰিব গৈ আছোঁ সেইটো এটা শ্বেয়াৰ্ড, অৰ্থাৎ কমন এটা আমাৰ লাৰ্ণিং গ'ল থাকিব লাগিব, তেতিয়াহে আমাৰ কোলাবৰেশ্যন পচিবল হ'ব। আৰু নেক্সট যিটো আমাৰ আমি ক'ব বিচাৰোঁ সেইটো হৈছে আ ৱৰ্ক স্পেচ অৰ লাৰ্ণিং এনভাইৰনমেণ্ট ডেট এলাউজ ফৰ কোলাবৰেশ্যন। যেতিয়া ছাপ'জ যেতিয়া দুজন মানুহে এগ্ৰি কৰিলে যে আমি কোলাবৰেট কৰি আমি কিবা এটা ভাল কাম কৰিব বিচাৰিম, কিন্তু সেইখিনি হ'লেই যথেষ্ট নহয়, তাৰপিছত আমি যিটো এনভাইৰনমেণ্টত আমি কাম কৰিম সেই এনভাইৰনমেণ্টটোৱে আমাৰ লাৰ্ণিংটো ছাপৰ্ট কৰিব লাগিব। সেইকাৰণে আমি কৈ আছোঁ যে ৱৰ্ক স্পেচ অৰ লাৰ্ণিং এনভাইৰনমেণ্ট ডেট এলাউজ ফৰ কোলাবৰেশ্যন। যদি আমি যিটো লাৰ্ণিং এনভাইৰনমেণ্টত কাম কৰিব বিচাৰি আছোঁ সেইটোৱে যদি আমাৰ কোলাবৰেশ্যন যদি ছাপৰ্ট নকৰে তেতিয়াহ'লে আমাৰ সেইটো ছাকচেছফুল নহ'ব। থাৰ্ড অপশ্যনটো হৈছে এন ইণ্টাৰেক্টিভ ফেচিলিটেটেড প্ৰচেছ অৰ ষ্ট্ৰাকচাৰ ফৰ দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চ। অৰ্থাৎ আমি যেতিয়া দুজন বা তাতোকৈ অধিক মানুহে লগ লাগি কিবা এটা কোলাবৰেশ্যনৰ কথা কৈ আছোঁ তেতিয়া আমাৰ সেইটো এটা ইণ্টাৰেক্টিভ হ'ব লাগিব, ফেচিলিটেটেড প্ৰচেছ অৰ ষ্ট্ৰাকচাৰ ফৰ দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চ। আমি এটা এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব যিটোত আমি ইণ্টাৰেক্টিভ ৱেত কাম কৰিব পাৰোঁ, অৰ্থাৎ এজনে আনজনৰ লগত কমিউনিকেট কৰি আমি কাম কৰিব পাৰোঁ। আমাক তেনেকুৱা এটা পৰিৱেশৰ দৰকাৰ হ'ব। আৰু ফোৰ্থ অপশ্যনটো হৈছে ওৱান অৰ মোৰ ইলেক্ট্ৰনিক অৰ কম্পিউটাৰাইজ টুলছ টু ছাপৰ্ট কোলাবৰেশ্যন এক্টিভিটিজ। যেতিয়া আমি কোলাবৰেশ্যনৰ কথা কৈ আছোঁ আৰু আমি ডিজিটেল টুলছৰ কথা কৈ আছোঁ তেতিয়া আমি কিছুমান কম্পিউটাৰাইজ বা ডিজিটেল টুলছ আমি ইউজ কৰিব লাগিব। আৰু সেই এটা বা তাতোকৈ অধিক টুল ইউজ কৰি আমি আমাৰ কোলাবৰেশ্যন কৰিব পাৰিম অনলাইন প্ৰচেছত। গতিকে আমাৰ এইকেইটাই অতি প্ৰয়োজনীয় কথা যিটো আমি কোলাবৰেশ্যন কথা কৈ আছোঁ আৰু সেইটো আমি ডিজিটেল টুলছৰ লগত আমি কেনেকৈ আমি একচুৱেলি তাৰ মাজত আমি ব্ৰিজিং যিটো কৰি আছোঁ, অৰ্থাৎ আমি লিংকটো কেনেকৈ ক্ৰিয়েট কৰি আছোঁ সেইটো আমি জানিব লাগিব। এইটো কথা সদায় জানিব লাগিব যে কোলাবৰেশ্যন ইজ নট অল এবাউট ইণ্টাৰনেট এণ্ড ডিজিটেল টুলছ। উইদাউট ইণ্টাৰনেট এণ্ড ডিজিটেল টুলছ অলছো কোলাবৰেশ্যন ইজ পচিবল, বাট যেতিয়া আমি ডিজিটেল টুলছ ইউজ কৰিম আমাৰ কোলাবৰেশ্যনটো বহুতখিনি ইফেক্টিভ হ'ব। এতিয়া আমি চাওঁ হওক কিছুমান টুলছ, যিখিনি টুলছ ইউজ কৰি আমি কোলাবৰেশ্যনটো আমি কৰি যাব পাৰিম। প্ৰথমতে আমি ক'ব লাগিব এটা অতি জনপ্ৰিয় টুল ড্ৰপ বক্সৰ কথা। ড্ৰপ বক্স এটা অতি জনপ্ৰিয় এপ্লিকেশ্যন, যিটো 3D ৱেব এপ্লিকেশ্যন বুলি ক'ব লাগিব, যিটো 3D আমি আমাৰ কমিউনিকেশ্যনখিনি আমি কৰিব পাৰোঁ, অৰ্থাৎ আমি এজনে আনজনৰ লগত কমিউনিকেট কৰিব পাৰোঁ। যেতিয়া আমি ড্ৰপ বক্স বুলি কওঁ আমি তাৰ ডেফিনেশ্যনটো জানিব লাগিব, অৰ্থাৎ ড্ৰপ বক্সটো কি বস্তু। এতিয়া চাওঁ হওক ড্ৰপ বক্সৰ ডেফিনেশ্যন। ড্ৰপ বক্স ইজ এ ফাইল হোষ্টিং চাৰ্ভিচ অপাৰেটেড বাই দ্য আমেৰিকান কোম্পানি ড্ৰপ বক্স ইংক এণ্ড ফাণ্ডেড ইন 2007। অৰ্থাৎ 2007ত এইটো ডেভেলপ কৰা গৈছিলে আৰু এইটো এটা আমেৰিকান কোম্পানী। আৰু ড্ৰপ বক্সে আমাৰ ফাইল হোষ্টিং চাৰ্ভিচ প্ৰভাইড কৰে, অৰ্থাৎ আমি আমাৰ যেতিয়া আমি কোলাবৰেশ্যন কৰি কিবা কাম কৰিব বিচাৰোঁ আমাৰ কিছুমান কমন ফাইল থাকিব, যিটো ফাইলৰ কণ্টেণ্টখিনি এজনে আনজনৰ লগত শ্বেয়াৰ কৰিব পৰা এটা আমাৰ অপশ্যন এটা দৰকাৰ হ'ব আৰু সেইটো আমাক ড্ৰপ বক্সে প্ৰভাইড কৰিব। আৰু সেইটোৱে আমি ক'ব পাৰোঁ যে ফাইল হোষ্টিং চাৰ্ভিচ। গতিকে আমি ফাইলবিলাক আমি ক্ৰিয়েট কৰি আমি ইয়াতে হোষ্ট কৰিব পাৰিম বা আমি আপলোড কৰিব পাৰিম, আৰু আপলোড কৰাৰ পিছত সেই ফাইলটো আন এজনে পৃথিৱীৰ যিকোনো জাগাৰ পৰা একচেছ কৰিব পাৰিব যদি তেওঁ মোৰ কোলাবৰেশ্যন টীমৰ পাৰ্ট হয়।
সো তেনেকুৱা টাইপৰ আমি কিছুমান ফেচিলিটিজ আমি পাওঁ। এতিয়া ড্ৰপবক্সে আমাক কি কি সুবিধা প্ৰদান কৰে? প্ৰথমটো হৈছে ক্লাউড ষ্টৰেজ। ক্লাউড ষ্টৰেজ এটা এনেকুৱা এটা ষ্টৰেজ যিটো আমি বিয়ণ্ড আৱাৰ অ'ন কম্পিউটাৰ আমি এটা ষ্টৰেজ পাওঁ, যিটো ষ্টৰেজত আমি আমাৰ ডাটাখিনি ছেভ কৰি থ'ব পাৰোঁ। ছাপ'জ মই এখন ফাইল বনালোঁ আৰু তেনেকুৱা মই ফাইল বহুত বনাব লাগে যিখিনি স্পেচ মোৰ নিজৰ কম্পিউটাৰত নাথাকিব পাৰে, তেতিয়া মই ক্লাউড ষ্টৰেজ ইউজ কৰি মই মোৰ ফাইলখিনি ছেভ কৰিব পাৰিম একক্ৰছ বিয়ণ্ড মাই কম্পিউটাৰ। ছ' তেনেকুৱা টাইপৰ এটা আমি এটা সুবিধা এটা পাওঁ যিটো আমি ক্লাউড ষ্টৰেজ বুলি কওঁ। নেক্সটটো হৈছে ফাইল ছিংক্ৰনাইজেশ্যন, অৰ্থাৎ আমি যেতিয়া দুই তিনিজন মানুহে কলাবৰেশ্যন কৰি এটা কাম কৰিব বিচাৰোঁ আৰু আমি এটা ফাইল এজনে বনাই আনজনে সেইটো মডিফাই কৰাৰ আমি এটা অপশ্যন ৰাখোঁ আৰু সেইটোৱে আমি ক'ব বিচাৰোঁ ফাইল ছিংক্ৰনাইজেশ্যন বুলি, অৰ্থাৎ এটা ফাইল ক্ৰিয়েট কৰি গোটেইকেইজন কলাবৰেটৰৰ মাজত সেইটো একচেছ দি আমি সেইটো সদায় ইম্প্ৰুভ কৰিব বা আপগ্ৰেড কৰি গৈ থাকিব পাৰোঁ। থাৰ্ড অপশ্যনটো হৈছে পাৰ্চনেল ক্লাউড। এটা আমি যেতিয়া কলাবৰেশ্যন গ্ৰুপ এটা বনাওঁ তেতিয়া আমি পাৰ্চনেল ক্লাউড ইউজ কৰিব পাৰোঁ, যিটো সাধাৰণতে পেইড ছাৰ্ভিচ হয় আৰু সেইটো ইউজ কৰি আমি আমাৰ ডাটাখিনি আমি ক্লাউডত ষ্ট'ৰ কৰিব পাৰোঁ আৰু তেতিয়া একচেছটো ইজি হৈ যাব, অৰ্থাৎ মই ডাটাখিনি ছেভ কৰিলে আন এজনে সেইটো ইজিলি একচেছ কৰিব পাৰিব তেনেকুৱা। আৰু ফোৰ্থ অপশ্যনটো হৈছে ক্লায়েণ্ট ছফ্টৱেৰ। ড্ৰপবক্সে আমাৰ কিছুমান ক্লায়েণ্ট ছফ্টৱেৰৰ প্ৰভাইড কৰে আৰু যিবোৰ ছফ্টৱেৰ ইউজ কৰি আমি আমাৰ দৈনন্দিন দৰকাৰ হোৱা কামখিনি আমি কৰি যাব পাৰোঁ কম্পিউটাৰত। এতিয়া চাওঁ আহকচোন ড্ৰপবক্স কেনেকৈ ইউজ কৰা যায়। যেতিয়া আমি ড্ৰপবক্স ইউজ কৰোঁ আমি ইণ্টাৰনেটত গৈ ড্ৰপবক্স টাইপ কৰিলে বা গুগল ছাৰ্চত গৈ ড্ৰপবক্স বুলি আমি যেতিয়া টাইপ কৰোঁ তেতিয়া আমি কিছুমান অপশ্যন পাওঁ আৰু তাৰ পৰা আমি ড্ৰপবক্সটো আমি ষ্টাৰ্ট কৰিব পাৰোঁ। যেতিয়া আমি ড্ৰপবক্সটো ষ্টাৰ্ট কৰোঁ তেতিয়া আমি এখন এনেকুৱা এখন ৱেব পেজ এটা পাওঁ আৰু ইয়াতে আমি দেখিবলৈ পাই আছোঁ যে ট্ৰাই ইট ফৰ ফ্ৰী বুলি লিখা আছে, অৰ্থাৎ এইটো এটা ছফ্টৱেৰ যিটো আমি লাইচেঞ্চড হয়, অৰ্থাৎ সেইটো আমি পাৰ্চেছ কৰি তাৰপিছত আমি ফ্ৰীলি ইউজ কৰিব পাৰিম। কিন্তু যেতিয়ালৈ আমি প্ৰায় ইউজ নক যেতিয়ালৈ আমি সেইটো প্ৰাইচ দি আমি ইউজ নকৰোঁ তেতিয়ালৈ তাৰ যিখিনি আমি ফেচিলিটি পাওঁ সেইখিনি লিমিটেড হ'ব আৰু সেইটো কিছুদিন পিছত ইনভেলিড হৈ যাব। গতিকে আমি এনেই চাওঁ হওক ইয়াতে আমাৰ ট্ৰাই ইট ফৰ ফ্ৰী ক্লিক কৰিলে কি হয়। যেতিয়া আমি ইয়াতে ক্লিক কৰোঁ ইয়াতে মোৰ কিছুমান অপশ্যন বিচাৰি আছে আৰু মই গুগলৰ থ্ৰুদিও মই ইয়াতে ছাইন ইন কৰিব পাৰিম আৰু কৰাৰ লগে লগে ইয়াতে লিখা আছে ষ্টাৰ্ট ইয়'ৰ 30-day ফ্ৰী ট্ৰায়েল, অৰ্থাৎ মই 30 দিনৰ কাৰণে ইউজ কৰিব পাৰিম, তাৰপিছত মোৰ একাউণ্টটো অট'মেটিকেলি ইনভেলিড হৈ যাব। গতিকে বাট তথাপিও যদি আমি আমাৰ কিছু সৰু সৰু কামৰ কাৰণে, অৰ্থাৎ কিছু স্মল ডিউৰেশ্যনৰ কাৰণে আমি ডাটাটো ইউজ কৰি আমি ছেভ কৰিব লাগে বা শ্বেয়াৰ কৰিব লাগে তেতিয়া আমি ড্ৰপবক্সটো ইউজ কৰিব পাৰোঁ। গতিকে আমি যিহেতু ড্ৰপবক্সটো ফ্ৰী নহয় এইটোৰ বিষয়ে আমি সিমান ডিটেইলত নপঢ়োঁ কাৰণ বিভিন্ন ধৰণৰ আজিকালি ফ্ৰী ছফ্টৱেৰ এভেইলেবল আছে যিবিলাক আমি আমাৰ কামৰ কাৰণে ইউজ কৰিব পাৰিম। এতিয়া আমাৰ নেক্সট যিটো অপশ্যনছ আছে আফটাৰ ড্ৰপবক্স যদি আমি চাবলৈ বিচাৰোঁ তেতিয়া আমাৰ অপশ্যনটো হ'ব গুগল ড্ৰাইভ। গুগল ড্ৰাইভ এটা একেধৰণৰে এটা আমাৰ অপশ্যন যিটো আমি গুগলৰ পৰা আমি এজ এ ছাৰ্ভিচ আমি পাওঁ, অৰ্থাৎ গুগল ড্ৰাইভ ইজ এ ফাইল ষ্ট'ৰেজ এণ্ড ছিংক্ৰনাইজেশ্যন ছাৰ্ভিচ ডেভেলপ বাই গুগল। ড্ৰপবক্সৰ নিচিনাকৈ গুগল ড্ৰাইভটো এটা চিমিলাৰ এটা এপ্লিকেশ্যন। ইট ৱাজ লঞ্চড অন April 24, 2012, অৰ্থাৎ কম্পাৰেটিভলি ড্ৰপবক্সতকৈ গুগল ড্ৰাইভটো পিছত ডেভেলপ কৰা, গতিকে এইটোৰ যিখিনি ফেচিলিটিজ আমি পাম সেইটো নেচাৰেলি আৰু নৰ্মেলি ড্ৰপবক্সতকৈ কিছু আগবঢ়া হয়, অৰ্থাৎ এইটোত আমি কিছুমান এডভান্স ফিচাৰ্ছ আমি পাবলৈ পাওঁ, আমি দেখিবলৈ পাম বা আমি ইউজ কৰিবলৈ পাৰিম। গুগল ড্ৰাইভ এলাউজ ইউজাৰ্ছ টু ষ্ট'ৰ ফাইল অন দেয়াৰ ছাৰ্ভাৰ্ছ, ছিংক্ৰনাইজ ফাইলছ একক্ৰছ ডিভাইচেছ এণ্ড শ্বেয়াৰ ফাইলছ, এণ্ড ইট অফাৰ্ছ ইউজাৰ্ছ 15 GB অফ ফ্ৰী ষ্ট'ৰেজ। অৰ্থাৎ আমি যেতিয়া আমাৰ গুগলত যেতিয়া এটা একাউণ্ট থাকে, জিমেইলত যেতিয়া আমাৰ এটা একাউণ্ট থাকে, তেতিয়া প্ৰত্যেকজন মানুহে 15 GB অফ ফ্ৰী ষ্ট'ৰেজ লাভ কৰে। কিন্তু এইটোৱে আমাৰ লিমিটেড নহয়, আমি এইটোতকৈ পাৰ্চেছো কৰিব পাৰোঁ আৰু পাৰ্চেছ কৰিলে আমাৰ যিটো ষ্ট'ৰেজ স্পেচ আমি পাওঁ সেইটো আমাৰ ইয়াতকৈ বহুখিনি বাঢ়ি গৈ থাকিব বা আমি বেছি স্পেচ আমি পাব পাৰিম। কিন্তু 15 GB ইউজ কৰিব পাৰিলেও আমাৰ বহুতখিনি কাম আমি কৰি যাব পাৰিম। এতিয়া চাওঁকচোন আমি গুগল ড্ৰাইভ কেনেকৈ ইউজ কৰিব পাৰোঁ। যেতিয়া আমি গুগল ড্ৰাইভ ইউজ কৰিব বিচাৰোঁ তেতিয়া আমি সাধাৰণতে মাই কম্পিউটাৰ্ছত গৈ আমি google.com আমি অ'পেন কৰি লওঁ আৰু আমি আমাৰ ইউজাৰ গুগলৰ আমি ইউজাৰ নেম আৰু পাছৱৰ্ড দি আমি গুগলত
এন্ট্রি করে লো, অর্থাৎ আমি জিমেইল অ্যাকাউন্টত সুমাই লো। যেটা আমি জিমেইল অ্যাকাউন্টত সুমাই যাও, আমি ইয়াতে টপ রাইট কর্নারত আমি কিছুমান অপশন দেখিবলে পাই আছো। ইয়াতে ক্লিক করার লগে লগে ইয়াতে বিভিন্ন ধরনের অপশনস আমি পাই আছো। আর ইয়াতে যদি চাও, মই ইয়াতে ড্রাইভ দেখা পাই আছো, অর্থাৎ এইটোৱে মোৰ গুগল ড্রাইভ। ইয়াতে ক্লিক করে দিয়ার লগে লগে আমি এখন এনেকুৱা ধরনের এখন আমি উইন্ডো পাই যাম, অর্থাৎ আমি এনেকুৱা এটা আমি অপশনস পাম। আর ইয়াতে গৈ আমি বিভিন্ন ধরনের কাম করব পাৰিম। যেতিয়া আমি গুগল ড্রাইভৰ কথা কওঁ, ইয়াতে আমি বিভিন্ন ধরনের আমার ফাইলস আমি শেয়ার করে থব পাৰোঁ বা আমি সেভ করে থব পাৰোঁ, অর্থাৎ আৰু এই ফাইলখিনি আনেজনক আমি এক্সেস দিব পাৰোঁ। তেনেকৈ আমি ইয়াতে বহু ধরনের কাম করব পাৰোঁ। সাপোজ আৰু আমি যেনেকে এম এস অফিসত যেতিয়া কাম করো, আমি ওয়ার্ড আছে, এক্সেল আছে, পাওয়ার পয়েন্ট আছে, সেই সকলোখিনি অপশনস আমি গুগল ড্রাইভৰ ভিতৰতো পাওঁ। আৰু এম এস অফিসর যেবিলাক এপ্লিকেশনস আছে তার লগত গুগল ড্রাইভে অতি সহজে কমিউনিকেট করে কাম করিব পাৰে। সেইটোৱে আমার গুগল ড্রাইভৰ অতি প্রয়োজনীয় বা বিশিষ্ট বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ। যেতিয়া আমি গুগল ড্রাইভত কিবা এটা ক্লিক করব বিচাৰোঁ, তেতিয়া আমি নিউত যাব পাৰোঁ। আৰু নিউত যোৱাৰ পিছত আমি ইয়াতে ফোল্ডাৰ বনাব পাৰোঁ, আমি ফাইলখিনি অৰ্গেনাইজ কৰাৰ কাৰণে। যিখিনি ফাইল আমি গুগল ড্রাইভত সেভ কৰিম, সেই ফাইলখিনি আমি ঠিকমতে অৰ্গেনাইজ কৰাৰ কাৰণে আমি ইয়াতে ফোল্ডাৰ বনাব পাৰোঁ। যেনেকৈ আমি যিকোনো ফাইল ইয়াতে আমি আপলোড কৰিব পাৰোঁ বা আমি ফোল্ডাৰ আপলোড কৰিব পাৰোঁ। তাৰপিছত আমাৰ আমি যেতিয়া এম এছ ৱৰ্ডৰ ফাইল যেতিয়া ক্ৰিয়েট কৰিব বিচাৰোঁ, আমি গুগল ড্রাইভত সেইটো কৰিব পাৰোঁ। তাৰ কাৰণে আমি গুগল ডক্সত যাম, তেনেকৈ আমাৰ গুগল শ্বিটছ আছে, তেনেকৈ আমাৰ গুগল স্লাইডছ আছে। আৰু মোৰত ক্লিক কৰিলে আমি আন বহুতো ধৰণৰ গুগল ফৰ্মছ, গুগল ড্ৰয়িং, গুগল বাই গুগল মাই মেপছ, তেনেকুৱা ধৰণৰ আমি বহুত অপশ্যনছ ইয়াতে দেখিবলৈ পাওঁ। তেনেকৈ আমি আমাৰ দৰকাৰ অনুযায়ী এই অপশ্যনছবিলাক আমি গুগল ড্রাইভৰ পৰা ইউজ কৰিব পাৰোঁ। গতিকে গুগলৰ গুগল ড্রাইভৰ বিষয়ে আমি এইখিনিয়ে অপশ্যনছ কৰি ললোঁ। ইয়াতে আমি প্ৰত্যেকটা অপশ্যনছত গৈ নিজৰ নিজৰ দৰকাৰ অনুযায়ী আমি কামবিলাক কৰি ল'ব পাৰিম। আৰু যেতিয়া আমি ইয়াতে ফাইল ইউজ কৰোঁ, আমি প্ৰত্যেকটা ফাইলৰ এগেইনষ্টত আমি শ্বেয়াৰিং কৰাৰ থাকে, আৰু এই শ্বেয়াৰিঙৰ কাৰণে আমি বিভিন্ন ধৰণৰ ৰাইটছ আমি দিব পাৰোঁ। অৰ্থাৎ আমি এই ফাইলটো কোনে কোনে ইউজ কৰিব পাৰিব, তাৰ কাৰণে আমি ফাইলবিলাকৰ আমি বিভিন্ন ধৰণৰ ৰাইট দি আমি বিভিন্ন ৰাইটছ আমি ইউজাৰক প্ৰদান কৰিব পাৰোঁ আৰু ইউজ কৰিব পাৰোঁ। এতিয়া আজিলৈ আমি এইখিনিয়ে শিকিলোঁ। ধন্যবাদ।